নমস্কাৰ বন্ধুসকল, যদি আপুনি KCC লোনৰ কাৰণে আবেদন কৰিব বিচাৰিছে, মানে KCC লোন যদি আপুনি ল'ব বিচাৰিছে, 50,000ৰ পৰা ষ্টাৰ্ট কৰি আপুনি যিমান ল'ব বিচাৰে, 3 লাখ টকালৈকে, আপ টু 3 লাখ আপুনি ল'ব পাৰিব। এতিয়া মূল কথাটো হ'ল যে বহুতে মোক প্ৰশ্ন কৰি আছে যে KCC লোন যদি মই ল'ব বিচাৰোঁ কি কি বেংকৰ একাউণ্ট থাকিব লাগিব। মোৰ ষ্টেট বেংকত আছে বা ইউনাইটেড বেংকত আছে বা চেণ্ট্ৰেল বেংকত আছে, যিটো বেংকতে আপোনাৰ আছে, যদি এনেকুৱা বেংক আছে আপোনাৰ ঘৰৰ ওচৰত বা আপোনাৰ একেবাৰে কাষত যদি আপোনাৰ ব্ৰাঞ্চ আছে, ইয়াত কোনো উল্লেখ নাই যে এইটো বেংকত নিদিব বা সিটো বেংকত নিদিব। আপোনাৰ যিটো বেংকেই নাথাকক, চৰকাৰে সব বেংকৰ পৰাই কিন্তু আপোনাক KCC লোন প্ৰভাইড কৰিব, মানে আপোনাক দি থাকিব। তো এতিয়া প্ৰশ্নটো আপোনালোকে নিশ্চয় আনচাৰটো পালে যে KCC লোন যদি আপুনি ল'ব বিচাৰে তেনেহ'লে আপুনি যিকোনো বেংকৰ পৰা ল'ব পাৰিব আৰু যিকোনো বেংকে আপোনাক KCC লোন দিবলৈ বাধ্য। এতিয়া মূল কথাটো হ'ল যে KCC লোন যদি আপুনি ল'ব বিচাৰে তাৰ কাৰণে কিন্তু আপোনাৰ প্ৰথমতে কেইটামান হেৰি জানিব লাগিব, ডকুমেণ্টছ জানিব লাগিব। ডকুমেণ্টছ আপোনালোকক মই সদায় প্ৰভাইড কৰি আছোঁ ভিডিঅ'। এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মই লিংক দিছোঁ, সেই লিংকত গৈ ক্লিক কৰি আপুনি সবিশেষ কেনেকৈ এপ্লাই কৰিব লাগে সকলো কিন্তু আপুনি জানিব পাৰে। তো ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত যাওক আৰু ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত গৈ এই বিষয়ে আপুনি সকলো কেনেকৈ এপ্লাই কৰিব লাগে সকলো জানিব পাৰিব। কিন্তু আপুনি সেইটো নাভাবিব যে আপোনাৰ যিকোনো এটা বেংকত দিব, এইটো সকলো বেংকত কিন্তু চৰকাৰে প্ৰভাইড কৰিছে KCC লোন লোৱাৰ কাৰণে। তো আপুনি এতিয়াই যাওক আৰু গৈ আপুনি বেংকৰ মেনেজাৰৰ লগত কথা পাতক আৰু আবেদন কৰিবলৈ এইখন ফৰ্ম আপুনি ফিল আপ কৰি জমা দি দিয়ক, KCC লোন 100% আপুনি পাব। আশা কৰোঁ আপুনি বুজি পাইছে, ভাল পালে লাইক কৰিব, চেনেলটো নতুন থাকিলে চেনেলটো ছাবস্ক্রাইব।